হেল্ল' গাইজ, গুড মৰ্ণিং। টেষ্ট অফ নৰ্থ ইষ্টৰ অন্য এটা ব্লগলৈ আপোনালোকক স্বাগতম জনালোঁ। আজি 22 মাৰ্চ, জনতা কাৰফিউ। সেইবাবে আমি সকলোৱে আজি ঘৰতেই আছোঁ। আশা কৰোঁ আপোনালোকো সকলো ঘৰতে থাকক আৰু সুৰক্ষিত থাকক। গুড মৰ্ণিং এভৰিৱান। টেষ্ট অফ নৰ্থ ইষ্টৰ অন্য এটা ব্লগলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি ইতিমধ্যে ৰাণাই কৈছে 22 মাৰ্চ জনতা কাৰফিউ। আৰু জনতা কাৰফিউ আপোনালোকে সকলোৱে পালন কৰক, সেইটোৱে আশা কৰিছোঁ। এয়া মোৰ ছোৱালী একদম উৎপাত কৰি আছে। হাই কলিয়ামা, হাই হাই। আৰু এতিয়া ৰাতিপুৱা প্ৰায় 7:30মান বাজিছে। এতিয়া একজেক্ট টাইমটো চোৱা হোৱা নাই আৰু আমি চাহ খাই আছোঁ। আৰু আজিৰ দিনটো তাকে আজি ঘৰতে থাকিব লাগিব যিহেতু, গতিকে কি কৰোঁ দেখুৱাই যাম আগলৈ। কামো আছে বহুত, গতিকে দেখুৱাই যাবলৈ চেষ্টা কৰিম। বেডৰুম চাফা কৰিলোঁ আৰু এতিয়া এটা হৈছে আমাৰ ড্ৰয়িং ৰুম। সৰু এটা ৰুম, যেনেকৈ পাৰোঁ তেনেকৈ সজাইছোঁ। আৰু এতিয়া বাহিৰত দেখিছে আপোনালোকে বৰষুণ দি আছে, আৰু এতিয়া মই এইবোৰ অকণমান চাফা কৰিম। হে গাইজ, ৰাতিপুৱাৰ কাম বনখিনি কৰি আজৰি হ'লোঁ আৰু পিছৰ কামখিনি কৰি কেনেদৰে কৰি যাওঁ দেখুৱাই যাম বাৰু। আৰু আপোনালোকে দেখিছে মই এক খিৰিকী পৰ্যন্ত বন্ধ কৰি থৈ দিছোঁ। আগফাল পিছফাল গোটেইবোৰ খিৰিকী চিৰিকী বন্ধ কৰি থৈ দিছোঁ। এইটো কাৰণেই যাতে আমি প্ৰতিৰোধে কৰিব পাৰোঁ, যিহেতু আমাৰ হাতত কৰিব পৰা এটাই আছে, সেইটো হৈছে প্ৰতিৰোধ। এই ভাইৰাছটো যাতে সংক্ৰমিত নহয়, তাৰ বাবে আমি নিজকে সজাগ ৰাখিব লাগিব, সাজু কৰিব লাগিব। আৰু কৰোণা ভাইৰাছৰ বিষয়ে আপোনালোকে ছ'চিয়েল মিডিয়াত যিসকল এক্টিভ তেওঁলোকে জানেই কিদৰে প্ৰতিৰোধ কৰিব লাগে। মই বৰ বিশেষ নকওঁ, সকলোৱে জানেই যিহেতু, কোৱা শুনা কথাখিনি কিমান কৈ থাকিম। আজিৰ দিনটো কিদৰে পালন কৰোঁ সেইটোকে দেখাবলৈ চেষ্টা কৰিম। আৰু আজি যিহেতু দোকান বজাৰসমূহ বন্ধ, গতিকে দুপৰীয়াৰ খাদ্যটো নিৰামিষেই হ'ব। আৰু ব্ৰেকফাষ্টটো কৰি উঠিলোঁ চিম্পলকৈ। আৰু দুপৰীয়াৰ খাদ্যটো কিদৰে বনাওঁ, ৰাণাই বনাব যিহেতু, কাৰণ তেওঁ ৰন্ধা বঢ়াত এনেও চখ আৰু ৰান্ধি ভাল পায়, গতিকে তেওঁ আজি বনাব, ঘৰত আছে। আৰু কেনেকৈ বনাই নিৰামিষ থালিখন আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম বাৰু। আৰু সেয়া মই ছোৱালীকো ঘৰৰ ভিতৰতে আবদ্ধ কৰি ৰাখিছোঁ, মোবাইল চাই চাই। আজি বাহিৰলৈ ওলাবলৈ মই দিয়া নাই। আৰু মোৰ টিউশ্যন কেইটামান আছে, সিহঁতকেইটাকো আহিবলৈ বন্ধ কৰিছোঁ, কাৰণ মোৰ বাচ্ছা এটা যিহেতু আছে, আৰু কোন সময়ত কেতিয়া কেনেদৰে এই ভাইৰাছ সংক্ৰমিত হয় ক'ব নোৱাৰা কথা। গতিকে নিজেই সজাগ হওক। আৰু সকলোকে মই কৰজোৰে জনাওঁ যে প্ৰতিজন ব্যক্তিয়ে সজাগ হওক, যাতে আপোনাৰ লগতে আন 10জন মানুহৰো ৰক্ষা পৰে এই ৰোগবিধৰ পৰা, যিহেতু ইয়াৰ কোনো প্ৰতিষেধক এতিয়ালৈকে ওলোৱা নাই। আৰু দিনটো দেখুৱাই যাওঁ ব'লক। এই আমাৰ পাকঘৰলৈ আহি আছোঁ দেই। এয়া ৰাণাই বনাবলৈ আৰম্ভ কৰিছে। কি কি বনাইছা কৈ দিয়া। এতিয়া আমি এই দালিটো বনাই লওঁ। দালিটো বইল কৰি লোৱা হ'ল। বইল কৰি লোৱা হৈছে। ইয়াৰ পিছত এতিয়া আমি দালিটো অলপ তেল মাৰি লওঁ। তাৰপিছতে আপোনালোকে কি আছে, তাৰপিছত এয়া আছে সৰু আলু আছে, সৰু আলু ফ্ৰাই ভাজি, হ'ব। তাৰপৰা তিতা কেৰেলা আৰু ফুলকবি কিবা এটা স্পেচিয়েলভাৱে বনাই দেখাবলৈ মই চেষ্টা কৰিম আপোনালোকক। দালিটো উতলি আছে, তেল মৰা হ'ল। তাৰপিছত তেল মৰাৰ পিছত আমাৰ ঘুটনি
ব্যৱহাৰ কৰোঁ মই। ঘুটনিটো যিহেতু আমাৰ এইটো অসমীয়া বস্তু, পুৰণা পৰম্পৰা হয় আৰু আগতে মায়ে ব্যৱহাৰ কৰিছিলে, বৰ্তমান মা নাই। তেতিয়া মাকে দেখিছিলোঁ এই ব্যৱহাৰ কৰা। এই দালি তেল মৰাৰ পিছত ঘুটনি মাৰোঁ। ঘুটনি কি কৰিছা? কি আঁকিছা মা? তুমি কি আঁকিছা? এটা বানানা আঁকাচোন। বানানা কি কালাৰ হ'ব মা? বানানা ৰ'বা ৰ'বা, মই কৰিহে আছোঁ মা, হোৱাই নাই। তুমি য়েল্ল' কালাৰটো লোৱা, য়েল্ল' কালাৰটো উলিয়াই দিয়া। কোনটো য়েল্ল' কালাৰ? য়েল্ল' কালাৰ, য়েছ বাবা, য়েল্ল' কালাৰ। এতিয়া বানানা এটা আঁকা। চুকুৱে বানানা আঁকিছে দেই। বাহ বাহ, ধুনীয়া হৈছে। চাবা ৰ'বা মা, তোমাৰ নামটো কৈ দিয়া শুনো। কুহে কাকা বৰপাত্ৰ। কুহে কাকা নহয়, কুহেলিকা বৰপাত্ৰ। আৰু পাপাৰ নামটো? আৰু মাৰ নামটো? ভেৰি গুড। আমাৰ ফুলকবিখিনি বইল কৰা হৈ গৈছে। ফুলকবিখিনি বইল কৰি সম্পূৰ্ণভাৱে সিজিবলৈ নিদিব। অলপ আধা সিজা খন্তেই নমাই দিব। নমাই ল'ব। এইখিনি নমাই লৈ এইখিনি কৰ্ণফ্ল'ৰ লগত এইটো ফ্ৰাই কৰা হ'ব। আমাৰ এতিয়া খাদ্য ৰেডি হৈ গ'ল আৰু এতিয়া খাওঁ। এইফালে এয়া আমাৰ খাদ্য, আলু ভাজি আৰু কি কয় ফুলকবিৰ এইটো বৰ। এইফালে আমাৰ ছোৱালীয়ে খাই আছে। মা কি খাইছা? কি খাইছা কৈ দিয়া। কি খাইছা? আহিছে তাই। এইফালে চবেই খোৱাত ব্যস্ত। তেতিয়াহ'লে খাই লওঁ, আৰু খাই লোৱাৰ পিছত আকৌ লগ পাই আছোঁ তোমাক। আজি আমাৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, আৰু সামৰণি মৰাৰ আগতে কওঁ যে কৰোণা ভাইৰাছৰ পৰা বাচি থাকিবলৈ আপোনালোক সকলো সজাগ হওক আৰু সুৰক্ষিত হৈ থাকক। আৰু যদি আজি আমাৰ ব্লগটো ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু ওচৰতে থকা বেল আইকনটো দবাই দিব, আৰু আহিবলগীয়া ভিডিঅ'ৰ যাতে ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। থেংক ইউ।